বেশ আকৰ্ষণীয় হৈ পৰিছে এতিয়া কাজিৰঙা লোকসভা সমষ্টি শাসক পক্ষ বিজেপি আৰু কংগ্ৰেছ সমানে তেওঁলোকে মাৰাথন নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু কামাখ্যা প্ৰচাৰ তছাই কি ধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছে আমি দেখুৱাই আহিছো আৰু এই মুহূৰ্তত মই কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী ৰ'জলীনা তিৰ্কী প্ৰাক্তন বিধায়িকা তেওঁ এবাৰ যেহেতু প্ৰতিদিনতা আগবঢ়াইছে কংগ্ৰেছৰ হৈ কাজিৰঙা লোকসভা সমষ্টিত কি ধৰণে তেওঁ নিৰ্বাচনী প্ৰচাৰসমূহ চলাইছে আৰু কি ধৰণৰ কি হ'ব এবাৰ কাজিৰঙা লোকসভা সমষ্টি কি কৰিব এবাৰ তেওঁ যেটো দুৰ্গ কংগ্ৰেছৰ দুৰ্গ হিচাপে খ্যাত আছিল এই কাজিৰঙা লোকসভা সমষ্টি তেওঁ ৰক্ষা কৰিব পাৰিব নে সকলো দিশৰ কথা পাতিম এই মুহূৰ্তত বাইদেউ আছে মোৰ লগত বাইদেউ প্ৰতিদিন টাইমলৈ স্বাগতম জনাইছো আপোনাক আৰু দ্বিতীয় কথাটো হ'ল যে ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ আপুনি চলাই আছে কেনেকৈ হৈছে হয় নিৰ্বাচনী প্ৰচাৰ যথেষ্ট প্ৰায় গৈছো আৰু খুব ভালে পাইছো খুব পজিটিভ ভাইব এটা পাই আছো আৰু খুব মানে মানুহে এটা পৰিৱৰ্তন বিচাৰিছে এই বিজেপি চৰকাৰৰ পৰা সেইকাৰণে খুব ধুনীয়াকৈ আমাৰ যিখিনি আমাৰ দলীয় লোকসকল আছে আমাৰ জিলা কংগ্ৰেছ হওক ব্লক কংগ্ৰেছ হওক মণ্ডল কংগ্ৰেছ হওক সকলোৱে লগ ভাগ পাই সকলো প্ৰচাৰ চলাই আছে ঠিক মই লগ ভাগো পাই আমাৰ আৰম্ভ কৰিছো দেখা পাইছো যে কামাখ্যা প্ৰসাদ দাস ডাঙৰীয়াই তেওঁ বিশেষভাৱে দেখিছোঁ চাহ জনজাতি লোকসকল উইং আছে বিশেষকৈ অকালি দেখিছোঁ অসম চাহ মজদুৰ সংঘক তেওঁ সাক্ষাৎ কৰিছে প্ৰাক্তন আচাৰ লোকসকলক সাক্ষাৎ কৰিছে বিজেপি চাহ কখৰ লোকসকলেও তেওঁৰ উবৰি খাই পৰিছে বিশেষভাৱে দুয়োগৰাকী আপোনালোকে চাহ জনজাতি নেতা মানে আপোনালোকে চাহ জনজাতি যিটো সম্প্ৰদায় আপোনালোকে প্ৰতিনিধিত্ব কৰি আহিছে দীৰ্ঘদিন ধৰি গতিকে এই ক্ষেত্ৰত আপোনালোকে চাহ জনজাতি লোকসকলৰ পৰা কি ধৰণে সঁহাৰি পাইছে বা কি ধৰণে আগবাঢ়িছে চক এই নিৰ্বাচনী সময়ত বিভিন্ন ৰাজনৈতিক দলে চবৰ ওচৰতে যায় সেইটো স্বাভাৱিকেই হয় আৰু ঠিক তেনেধৰণে গৈছে কিন্তু এই নিৰ্বাচনত যিহেতুকে বিজেপিয়ে যিধৰণে আমাৰ অসমৰ ৰাইজক চাহ শ্ৰমিক বা আমাৰ চাহ শ্ৰমিক আদিবাসী লোকসকলক যিধৰণে প্ৰতাৰিত কৰি আহিছে সেই গোটেইখিনি কথা ৰাইজে চাই আছে বা অসমত আমাৰ অসমীয়া স্থানীয় লোকসকলো যিধৰণে প্ৰতাৰিত হৈ আছে গোটেইখিনি চাই আছে সেইকাৰণে আগন্তুক এই নিৰ্বাচনত ৰাইজে চাই পেলাই সিদ্ধান্ত দিব কাক ভোট দিলে ভাল হ'ব কাক চাই কোন চৰকাৰ আহিলে বা কোন দলক দিলে শান্তি সম্প্ৰীতি বাজি ৰাখিব সকলোৰে যাতে বিভিন্ন সমস্যাৰ পৰা যে সকাহ পাব সেইটোৰ কাৰণে নিৰ্বাচনত ভোট দিব যেহেতু ইতিমধ্যে দিন ঘোষণা হ'ল মনোনয়নো খুব সোনকালে দিব লাগিব আপোনালোকে গতিকে দিন বাৰ ঠিক কৰিছে নি বা কোনদিনা এই কথা বতৰা চলি আছে কাৰণ এতিয়া আমাৰ বিভিন্ন আমাৰ কেন্দ্ৰীয় আমাৰ সমিতিয়ে হওক বা আমাৰ ষ্টেট কংগ্ৰেছে হওক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যোগেদি কথা বতৰা পাতি আছোঁ তো নিৰ্ধাৰণ কৰিম কোন ডেটত দিম তেতিয়া জনাম ইতিমধ্যে কাজিৰঙা যিহেতু দুৰ্গ কংগ্ৰেছৰ দুৰ্গ আছিলে কিন্তু মূল যি চাৰিটা সমষ্টি বা সদায় ফেক্টৰ হৈ আছিলে চাৰিটা সমষ্টি কিন্তু এবাৰ নাই গতিকে অসুবিধা হ'ব বুলি আপুনি ভাবিছে চক নিৰ্বাচনতো হৰাজিকা থাকে মানে এটা হেৰি থাকেই তো সেইবুলিকে মূল সমষ্টিৰ কোনোবা আছে নাই কিন্তু আমাৰ গ্ৰাছৰুট আমাৰ কংগ্ৰেছ কৰ্মী এতিয়াও আছে আৰু ৰাইজেও কংগ্ৰেছকে ভোট দি জয়যুক্ত কৰিছিলে সেইকাৰণে মই ভাবোঁ আৰু গৈ পেলাই মই পাইছোঁ যে ৰাইজে এতিয়াও কিন্তু সেই কংগ্ৰেছকে ভোট দিম কৰিছে আৰু কংগ্ৰেছ আমাৰ কৰ্মীসকল যথেষ্ট ঠাইবিলাকত এতিয়া আগবাঢ়ি আহিছে আৰু কামত লাগি গৈছে আৰু ৰাইজৰ পৰা সঁহাৰি পাইছোঁ আৰু নিশ্চয় জয় হ'ম বুলিকে ভাবিছোঁ যিহেতু দেখা পাইছোঁ যে এতিয়া মই পূৰ্বতে আপোনাক সেই প্ৰশ্ন কৰিছিলোঁ যে মন্ত্ৰীটো নাই বিধায়ক এজনো নাই ধৰি লওক আপোনালোকৰ মন্ত্ৰী থাকিব নোৱাৰে বিধায়কো নায়েই গতিকে এই ক্ষেত্ৰত কি ধৰণে আপোনালোকে যুঁজখন আগবঢ়াব এতিয়া চৰকাৰটো ঠিকে আছে আমাৰ নাই এতিয়া বৰ্তমান মন্ত্ৰী বিধায়কো নাই বাৰু কোনো কথা নাই কথাটো হৈছে ৰাইজে সিদ্ধান্ত ল'ব আমাৰ তৃণমূল পৰ্যায়ৰ আমাৰ কৰ্মী ৰাষ্ট্ৰৰ কৰ্মীসকলে সিদ্ধান্ত ল'ব আৰু ৰাইজে বিচাৰিছে এই যে মানে বিজেপি চৰকাৰে যি ধৰণে আজি কাজিৰঙা লোকসভা সমষ্টি কংগ্ৰেছ প্ৰাৰ্থী ৰ'জলীনা তিৰ্কীৰ কিছু ভাইচ